আঞ্চলিক দলৰ ফালৰ পৰা মুখ্যমন্ত্ৰী কোন হোৱাটো আপুনি বিচাৰে? আপোনাৰ দৃষ্টিভংগী জুবিন গাৰ্গৰ দৃষ্টিভংগীত মোক পাতিলে হয়। উইদাউট ইলেকশ্যন পাতিলে মই ভালে পাম। মানে প্ৰথম কথা, লুৰিৰ অলপ সৰু, বয়সত সৰু, উকিলৰ কথা ক'বলৈ গ'লে অলপ দিগদাৰ হয়, কাৰণ উকিল বেছিভাগ সময় জেলত থাকে। অসমত জন্ম লাভ কৰিলে নতুন আঞ্চলিক ৰাজনৈতিক দলে, আৰু বিভিন্ন দৃষ্টিভংগীৰ পাছতে জন্ম লাভ কৰিছে নতুন আঞ্চলিক ৰাজনৈতিক দলে। কিন্তু পিছ পৰি থাকিল কৃষক মুক্তি সংগ্ৰাম সমিতি, কাৰণ কৃষক মুক্তি সংগ্ৰাম সমিতিৰ নেতা অখিল গগৈ বৰ্তমান কাৰাৰুদ্ধ হৈ আছে। তাৰ বাবে কৃষক মুক্তি সংগ্ৰাম সমিতি বৰ্তমান আজিৰ দিনত ৰাজনৈতিক দল গঠন কৰাৰ ক্ষেত্ৰত তেওঁলোকে পিছ পৰি আছে। আৰু নতুন কাইলৈ যিহেতু যোৱাকালি যিহেতু নতুন আঞ্চলিক ৰাজনৈতিক দল গঠন হৈছে, এ জি পি নামেৰে অসম জাতীয় পৰিষদ যিটো গঠন হৈছে, আছাম ফাৰ্ষ্ট অলৱেজ এণ্ড এভাৰ, আৰু যিহেতু কা বিৰোধী আন্দোলনৰ নামতেই জন্ম হৈছে নতুন যি আঞ্চলিক ৰাজনৈতিক দল। নাগৰিকত্ব সংশোধনী আইনৰ সময়তে ওতঃপ্ৰোতভাৱে জড়িত হৈ আছিল কণ্ঠশিল্পী জুবিন গাৰ্গ, আৰু জুবিন গাৰ্গ আমাৰ সৈতে আছে, তেওঁৰ সৈতে কিছু কথা পাতিবলৈ যত্ন কৰিম। আৰু সদৌসম ছাত্ৰ সন্থা আৰু এ জি ৱাই চি পিৰ নেতৃত্বত নতুন যি আঞ্চলিক ৰাজনৈতিক দল গঠন হৈছে তাৰ ক্ষেত্ৰত কিছু কথা পাতিবলৈ যত্ন কৰিম। আচুৰ গৰ্ভত পুনৰ জন্ম লাভ কৰিলে নতুন এটি দলে কি ক'ব, প্ৰথমটো প্ৰতিক্ৰিয়া? আছুৰ, প্ৰথম কথা হ'ল আছুৰ আইডিঅ'লজি কমপ্লিটলি বেলেগ, আৰু যিটো পাৰ্টী আইডিঅ'লজি সেইটো কমপ্লিটলি বেলেগ বস্তু দুটা। আৰু আছুৰ জন্ম পাৰ্টী গঠনৰ কাৰণে জন্ম হোৱা নাছিলে। আছু এটা স্বতঃস্ফূৰ্তভাৱে নিজে নিজে এটা ওলোৱা বস্তু, ছাত্ৰ শক্তিৰ এটা এটা হেৰি ৰূপ এটা। চ' এতিয়া সেইকাৰণে নতুন মই দলীয় ৰাজনীতিৰ কথা মই সেইকাৰণে মই বিশেষ নকওঁ, কাৰণ মই বিশেষ নাজানো ইয়াৰ বিষয়ে। কিন্তু এটা কথা জানো যে পাৰ্টীৰ ৰাজনীতিৰ কাৰণে বহুত ডাঙৰ এক্সপিৰিয়েঞ্চ লাগে মানুহক, প্ৰথম কথা, দীঘলীয়া এক্সপিৰিয়েঞ্চ, আৰু নিজৰ মটিভ, নিজৰ আইডিঅ'লজি কেনেকৈ মানুহৰ মাজত প্ৰতিষ্ঠা কৰিব সেইটো এটা ডাঙৰ এটা প্ৰশ্ন, এটা ডাঙৰ কথা এটা। গতিকে তেওঁলোকে বহুত সাৱধানে আগবাঢ়িব লাগিব, প্ৰথম কথা, কাৰণ ৰাইজে নখ জোকাৰিলে নৰিব বুলি কয়, গোটেই বস্তুটো ৰাইজৰ হাতত থাকে। এতিয়া প্ৰত্যেকটো পাৰ্টীয়েই প্ৰভাৱ বিস্তাৰ কৰিবলৈ চেষ্টা কৰিব নিজৰ ফালৰ পৰা, গতিকে তেওঁলোক কিমান দূৰ সফল হয় নাজানো মই। যদি তেওঁলোকে ভাল চিন্তা কৰি কিবা আগবাঢ়িব বিচাৰিছে মোৰ শুভকামনা আছে তেওঁলোকৰ লগত। আঞ্চলিক দলৰ ফালৰ পৰা মুখ্যমন্ত্ৰী কোন হোৱাটো আপুনি বিচাৰে? আপোনাৰ দৃষ্টিভংগী জুবিন গাৰ্গৰ দৃষ্টিভংগীত মোক পাতিলে হয়। আপুনি ৰাজনীতিত নাযাব? ৰাজনীতি নোহোৱাকৈ উইদাউট ইলেকশ্যন পাতিলে মই ভালে পাম। একো নাই, সেইটো কথা তেনেকৈ নহয়, মুখ্যমন্ত্ৰী হোৱাটো ইমান নিজি কথা নহয়, মই ধেমালি কৰিছোঁ বাৰু। মুখ্যমন্ত্ৰী হ'বলৈ সেই এটা বেকগ্ৰাউণ্ড এটা লাগিব, এটা মানুহৰ মাজত এটা সেই তেওঁৰ পাৰ্চনেলিটি যিটো এটা প্ৰতিক্ৰিয়া থাকিব লাগিব, তেওঁ মানুহজন কেনেকুৱা। সেইকাৰণে যিটি মানুহ মুখ্যমন্ত্ৰী হ'ব নহয় নোৱাৰে বা নহয়ো, নিজেও নহয় বহুতে। চ' CM হ'বলৈ টাৰ্গেট কৰি ৰাজনীতি কৰিব নালাগে, সেইটো পিছৰ কথা, প্ৰথমতে ৰাইজৰ মাজত সোমাই লওক, সেইটো মেইন কথা। আন্দোলনৰ মই তিনিগৰাকী ব্যক্তিৰ নাম ক'ম, আপুনি পচন্দ কৰিব যে তিনিগৰাকী ব্যক্তি মুখ্যমন্ত্ৰী হোৱাৰ যোগ্য আছে নে নাই। প্ৰথমগৰাকী ব্যক্তি লুৰিণজ্যোতি গগৈ, দ্বিতীয়গৰাকী ব্যক্তি অখিল গগৈ, তৃতীয়গৰাকী ব্যক্তি অজিত কুমাৰ ভূঞা, যিগৰাকী ব্যক্তি বৰ্তমান ৰাজ্যসভাৰ সাংসদ। তিনিগৰাকী ব্যক্তিৰ ভিতৰত কোনগৰাকী ব্যক্তি আপোনাৰ পচন্দ মুখ্যমন্ত্ৰী হোৱাৰ ক্ষেত্ৰত স্পষ্টকৈ ক'ব? প্ৰথম কথা, লুৰিণ অলপ সৰু, বয়সত সৰু, আৰু নতুনকৈ সোমাইছেহি, গতিকে তাৰ কথা ক'ব মই নোৱাৰিম। আৰু অখিলৰ কথা ক'বলৈ গ'লে অলপ দিগদাৰ হয়, কাৰণ অখিল বেছিভাগ সময় জেলত থাকে। চ' জেলত থকা মানুহটো মুখ্যমন্ত্ৰী পাতিলে নহ'ব নহয়, সেইকাৰণে জেলৰ পৰা উলিওৱাৰ ব্যৱস্থা কৰিলে হ'ল তাক। প্ৰথমতে বহুত বেছিকৈ জেল খাইছে, ইমান নাপায়। অজিত কুমাৰ ভূঞা, তেখেত চিনিয়ৰ মানুহ, মই নকওঁ তেখেতৰ বিষয়ে। তেওঁ বৰ্তমান ৰাজ্যসভাৰ সাংসদ, নাগৰিকত্ব সংশোধনী আইনৰ জৰিয়তে কংগ্ৰেছ আৰু ADFৰ সমৰ্থনত তেওঁ বৰ্তমান ৰাজ্যসভালৈ গৈছে, আৰু ৰাজ্যসভাৰ যি বৰ্তমান কাৰ্যকাল চলি আছে তেওঁ আজি দ্বিতীয়টো দিনত ভৰি দিছে, বা তেওঁ দ্বিতীয়টো দিনত ৰাজ্যসভাৰ মজিয়াত উপস্থিত আছে। ৰাজ্যসভাৰ মজিয়াৰ পৰাই তেওঁ কা বিৰোধী আন্দোলন তেওঁ কৰিব বুলি কৈছে, কাৰ বিৰুদ্ধে তেওঁ মাত মাতিব বুলি কৈছে? এতিয়া সাংসদ হিচাপে মানুহ কৰিবলগীয়া বহুত থাকে, বহুত পাৱাৰো থাকে তেওঁৰ হাতত, বহুত দায়িত্বও থাকে। গতিকে তেখেতে সাংসদ হৈছে যদি তেখেতে সেই মানুহৰ ইচ্ছাবিলাক পূৰণ কৰাটো মই বিচাৰোঁ। সেইটো মোৰ ফালৰ পৰা অনুৰোধ, যাতে তেওঁ নিজৰ যিখিনি শক্তি আছে, সামৰ্থ্য আছে সাংসদ হিচাপে, সেইখিনি পূৰ্ণ ব্যৱহাৰ কৰক আৰু অসমৰ কাৰণে কাম কৰক। তিনিগৰাকী ব্যক্তি আপোনাৰ, আপুনি কোৱাৰ দৰে কোনো ধৰণৰ পচন্দ হোৱা নাই, আপুনি কোৱাৰ দৰে আপোনাৰ ভাষাত
তেতিয়াহ'লে আপোনাৰ আপোনাৰ দৰে আঞ্চলিকতাবাদী শক্তিৰ পৰা কোনগৰাকী ব্যক্তি যোগ্য বুলি ভাবে? যদিহে দিছপুৰ দখল কৰিব লগা হয়, দিছপুৰৰ মচনত দখল কৰিব লগা হয়, নাগৰিকত্ব সংশোধনী আইন যদি বাতিল কৰিব লগা হয়, আপোনাৰ দৃষ্টিভংগীত কোনগৰাকী ব্যক্তি শ্ৰেষ্ঠ আজিৰ দিনত মুখ্যমন্ত্ৰী হোৱাৰ ক্ষেত্ৰত, বা কোনগৰাকী ব্যক্তি যোগ্য আপোনাৰ দৃষ্টিত? প্ৰথম কথা হ'ল, ইলেকশ্যনৰ ৰিজাল্ট ওলোৱাৰ পিছত এনেও চব ভগাভগি হ'ব। এতিয়া ইমানবোৰ পাৰ্টি যেতিয়া হৈ গ'ল, বিভাজন হ'লেই অলৰেডি, গতিকে কোনো এটা পাৰ্টিয়ে যে গোটেইখিনি মোহাৰি লৈ যাব বুলি কোনে ক'ব নোৱাৰে। সুযোগ বিজেপিয়ে ল'ব নেকি? বিজেপি ইজ এ বিগাৰ পাৰ্টি, অবভিয়াছলি তাহাঁতৰ ষ্ট্ৰেংথটো বেছি থাকিব আৰু তাহাঁতি ৰুলিং পাৰ্টি হয়। চ' সেইকাৰণে এতিয়া ৰিজাল্টলৈ ৰ'ব লাগিব আমি, তাৰপিছত ভগাভগি হ'ব, কথা বতৰা চলিব, কোন চিফ মিনিষ্টাৰ হয়, কোন কিবা হয়, সেইবোৰ তাহাঁত তেওঁলোকে নিজৰ মাজতে ডিছকাশ্যন কৰি পেলাই হ'ব। একৈছৰ নিৰ্বাচনত ক'ব নোৱাৰোঁ এতিয়া। একৈছৰ নিৰ্বাচনত জুবিন গাৰ্গে কোনোবা ৰাজনৈতিক দলৰ হৈ গীত গাব? মইতো কেতিয়াবা বন্ধ কৰিলোঁ। মই কংগ্ৰেছৰ গান গাইছোঁ, মই বিজেপিও গাইছোঁ, এইবাৰ বহুত কেইটামান গান গাবলৈ আহিছিলোঁ, মই নাগালোঁ কিন্তু, মই নাগাওঁ আৰু। আৰু নতুন কিবা পৰিকল্পনা ৰাজনৈতিক দলৰ ক্ষেত্ৰতে হওক বা সামাজিক হওক, আপুনি যিহেতু কি কি সামাজিক পৰিকল্পনা কৰি আছোঁ, কৃষি আন্দোলন এটা আৰম্ভ কৰিম বুলি আছোঁ গোটেই অসমত, কৰ্ম আন্দোলন, অকল কৃষি বুলি নহয়, কৃষি বুলি ক'লে ভুল হ'ব, কিন্তু চব বস্তু সোমাই আছে। আপুনি যিহেতু কৰ্ম বিপ্লৱৰ কথা কৈছে, কৃষি বিপ্লৱৰ কথা কৈছে, কৃষি বিপ্লৱ কৰ্ম বিপ্লৱ আৰম্ভ কৰাৰ আৰম্ভণিতে কিন্তু আপোনাক অসম গণ পৰিষদ দলৰ এজেণ্ট আখ্যা দিয়া হৈছে, ছ'চিয়েল মিডিয়াত বিভিন্ন ধৰণে বক্তব্য ৰখা হৈছে যে আপোনাক অসম গণ পৰিষদ দলৰ সৈতে আপোনাৰ কিছু সামঞ্জস্য আছে, বা আপুনি অতুল বৰাক সাক্ষাৎ কৰিছে, মনোজ শইকীয়াক সাক্ষাৎ কৰিছে, এইসমূহ বিষয়ক লৈ পেলাই কিন্তু যথেষ্ট এক প্ৰকাৰে বিতৰ্ক সৃষ্টি হৈছিল ছ'চিয়েল মিডিয়াত। মই CMকো সাক্ষাৎ কৰিছোঁ। এতিয়া মই বিজেপি নে কংগ্ৰেছ নে AJP নে কি, মই কোনো পাৰ্টি নহয়, মই যাক মন যাতে সাক্ষাৎ কৰিব পাৰোঁ ভাল কামৰ কাৰণে। টেটু বনাইছে দেখা পোৱা গৈছে আপোনাৰ হাতত, নতুন টেটু আহিছে, কি আচলতে থিমটো কি চাৰ্লি চেপলিন দেখা গৈছে? চাৰ্লি চেপলিন নিজেই এটা থিম আৰু, চেপলিনক ভাল পাওঁ, এনেকৈ লগাইছোঁ। বেলেগ চাবজেক্টটো বুজাই দিব নেকি? চাবজেক্ট নাই, তুমি চিনেমাখন চালে চাবজেক্টটো বুজি পাব, এখন দ্য কিড চিনেমাখনৰ এটা শ্বট হয়, গতিকে চাবজেক্ট বুজাবলৈ গ'লে গোটেই চিনেমাখন ক'ব লাগিব, চিনেমাখন চাই দিয়ে ভাল লাগে। শেষ কৰিম আপোনাৰ পৰা, শেষত এটা কথাই জানিবলৈ যত্ন কৰিম, অসমৰ যুৱ প্ৰজন্মক লৈ জুবিন গাৰ্গে আজিৰ দিনটোত কি বুলি ভাবে বা কেনেকৈ আগুৱাই লৈ যাবলৈ জুবিন গাৰ্গে ভাবে? এতিয়া চাওঁচোন, এইটো কৰ্ম আন্দোলনটো আৰম্ভ কৰিমহে এতিয়া নৱেম্বৰৰ পৰা, আৰু বহুত ল'ৰা ছোৱালী সঁহাৰি পাইছোঁ, পজিটিভ ভাইবছ বহুত আহিছে, বহুত আগবাঢ়ি আহিছে একেলগে কাম কৰিম বুলি। চ' একেলগে যেতিয়া কাম আৰম্ভ কৰিম তেতিয়া সকলোৰে লাভ হ'ব, কিন্তু সকলোৰে লাভৰ কাৰণে কাম কৰি আছোঁ। অসমীয়া যুৱক যুৱতী কিন্তু মাংস দোকানো খুলিব লগা হৈছে আজিৰ দিন, নিশ্চয় খুলিব লাগিব দৰকাৰ হ'লে, সেইটোতো কি ব্যৱসায় বাণিজ্যত লাজ কৰিবলগীয়া একো নাই। চ' যদি সেই সুবিধা পাইছে তেওঁ খোলক। এতিয়া মই নিজে বহুত জেগাত গাখীৰৰ সীতা জখলাৰ মই দোকান খোলাই দিছোঁ বহুতক, কাৰণ মই সীতা জখলাৰ হৈ কাম কৰোঁ, ব্ৰেণ্ডিং কৰোঁ তেওঁলোকক। চ' এইটো আমাৰ নিজৰ লোকেল প্ৰডাক্ট, সেইটো মানুহে খাওক, সেইটো ভাল প্ৰডাক্ট এটা, এনজয় কৰক নিজৰ বস্তুক। ধন্যবাদ জনাইছোঁ, কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য কৰিলে আৰু